Hello folks, welcome to Unit SS. This is Mandip and here in this video we are going to discuss about some government schemes or some flagship schemes, okay, which were launched by the Assam government in 2019-20 budget, right? So here is something about me and you can also follow me on an academy, okay? Now, so the first government scheme is the Anna Yojana. Okay, what is Anna Yojana? Anna means affordable nutrition and nourishment assistance Yojana. Okay, more rakhibole kiya je apun lokor exam ot hudiyo pare je Anna full form ki hoy. So full form hol apunar affordable nutrition and nourishment assistance Yojana. Okay, so ei je to Anna Yojana hoy iar apunar speciality ki hoy, iar characteristics ki hoy, but iar under it actually ase ki. Is it to scheme or scheme to a launch car? Is it a puner? Yar under at a puner, ki corribose, ectocat, ekezi soul, government provide corribo in a subsidized rate. Okay, so kihoi originally a puner soul or kezi kimano always ane. Okay, so it take corribose, amar on no user under home government a puner, ectocat, a puner, soul by corribo, cock provide corribo, a puner corribose, jibilak, oti a puner, dukia manose, poor people. লুকিয়া মানুহবিলাকক আপোনাৰ 1 টকাত আপোনাৰ চাউল প্ৰভাইড কৰিব নাও সো এক যেটো আপোনাৰ যোজনা হয় গোটে যোজনাটো আপোনাৰ কোনে হেৰি কৰিব যেটো নোডেল এজেন্সি হয় নোডেল এজেন্সিটো আপোনাৰ কি হয় যে ফুড সাপ্লাই ডিপাৰ্টমেন্ট হয় ওকে আৰু আপোনাক কি কৰিব যে এসিষ্ট কৰিব কোনে দা চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা ওকে সো চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনায়ে আপোনাৰ কি হয় যে উইল কোঅৰ্ডিনেট উইথ দা ফুড সাপ্লাইজ ডিপাৰ্টমেন্ট for funding the scheme okay mon rakhibo lagi je apunar onnor yojanar full form ki hoy prothom kotha second kotha hol je jibilak nodal agency kita kun kita hoy hetu mon rakhibo lage next aile je apunar yat iman kini mon rakhile hoy gol kak dibo hetu mon rakhibo lage je jikini poor people below poverty line or tolor manu bilago dibo okay It was upon on the Yojana Biko. It may can take all the chief minister, Samogra Gramozna Kotha. A Gramozna to be quite the all of months out. Specially that is specifically a good day use not to the Ami discuss curriculum at a separate class like ever. I mean, Iman details discuss curriculum as our yet. I mean, next at a separate class of good taking discuss curriculum. So, here is it to meaning why? Here meaning to take what is there upon our homogra Gramo unknown Yojana. প্রথম কথা তার মানে কি হয় আমাৰ জিবিলা রুরেল এরিয়া হয় রুরেল এরিয়া বিলাক আপোনাক কি আছে গাঁও বিলাক আপোনাক কি আছে উন্নয় হেৰি কৰিব লাগে ডেভেলপ কৰিব লাগে ওকে সো ডেভেলপ কৰিব কাৰণে চিফ মিনিষ্টাৰে আৰু এই যেটো যোজনা যোজনাৰ আণ্ডাৰত কি হয় যে 2021 টু 22 ভিতৰত আপোনাৰ যিমানখিনি এতিয়া ফার্মাৰ আপোনাৰ টোটেল ইনকাম হয় ইনকামটো ডাবল কৰাটো হ'ল মেইন এম এই চিফ মিনিষ্টাৰৰ সমগ্ৰ গ্ৰাম্য যোজনাটোৰ মেইন এম হ'ল যে আপ টু 2021 টু 22 যিখিনি ফাৰ্মাৰ ইনকাম আছিলে ফাৰ্মাৰ ইনকামখিনি ডাবল কৰিব লাগে চ' ইনকাম যদি ডাবল কৰিবলৈ হয় কি কৰিব লাগিব অ'কে কিছুমান কোৰ চেক্টৰ আছে কিছুমান বহুত মানে কোৰ চেক্টৰবিলাকত আমি কি কৰিব লাগে যে বেছি গুৰুত্ব দিব লাগিব চ' তাৰ কাৰণে কি হৈছে যে গভৰ্ণমেণ্টে আপোনাৰ 9টা কোৰ চেক্টৰ আপোনাৰ আইডেণ্টিফাই কৰিছে যিকেইটা কোৰ চেক্টৰত আপোনাৰ বহুত স্পেচিয়েল এটেনশ্যন দিয়া হৈছে যাতে আমি বেছি ডেভেলপ কৰিব পাৰোঁ এই যেতিয়া নটা আপোনাৰ কোৰ চেক্টৰৰ ভিতৰত আপোনাৰ কি হৈছে যে ফিছাৰী আহে মিল্ক আহে অৰ্গেনিক আহিলে অৰ্গেনিক মিছন আহিলে আপোনাৰ লেণ্ড মেনেজমেণ্ট আহিলে ছেৰিকালচাৰ খাৰী এণ্ড কটেজ ইণ্ডাষ্ট্ৰি মিছন অ'কে ৰোড এণ্ড ব্ৰডবেণ্ড কানেক্টিভিটি লাইক ই গ্ৰাম মিছন ছেমি প্ৰচেছিং এণ্ড প্ৰচেছিং এণ্ড মাৰ্কেট লিংকেজ অ'কে ইউজ য়োগা স্পৰ্টছ মিছন এইবিলাক চ' এইকেইটা হ'ল আপোনাৰ টোটেল 9টা আপোনাৰ কোৰ চেক্টৰ যিকেইটা চেক্টৰত আপোনাৰ কি হৈছে যে বেছিক আপোনাৰ কি হৈছে এম্ফেচিছ দিয়া হৈছে বা বেছি এটেনশ্যন দিয়া হৈছে কিহৰ কাৰণে to double the farmers income up to 2021 to 22 tar bitorte ami ki hoye chief minister heri koribo lage double koribo lage so etu hol apunar basic aim hoy so next ahile je apunar jitu scheme to hol je apunar arundhati ei arundhati scheme to ki hoy actually ei tu scheme or under ase ki ei scheme or under ki korise je apunar এক তলা গ'ল আপোনাৰ প্ৰতিজনী আপোনাৰ ব্ৰাইডক দিয়াৰ ব্যৱস্থা কৰিছে অ'কে ইৰেস্পেক্টিভ অফ ছ'চিয়েল এণ্ড ইকনমিক ষ্টেটাছ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট আপোনালোকে কি হৈছে যে পৰীক্ষাত যদি আপোনালোকক সুধিলে অ'কে গভৰ্ণমেণ্টে
কি কৰিছে যে এক তলা গ'ল আপোনাৰ দিয়াৰ ব্যৱস্থা কৰিছে কাক আপোনাৰ কইনাবিলাকক অ'কে ব্ৰাইডবিলাকক দিয়াৰ ব্যৱস্থা কৰিছে এতিয়া কাক দিব বিলো প্ৰপাৰ্টি লাইনক দিব নে এবভ প্ৰপাৰ্টি লাইনক দিব নে চবকে দিব আপোনালোকক অপশ্যন দিলে তিনিটা আপোনালোকে কি কৰিব অভিয়াছলি আপোনালোকে যাব যে ভাবিব যে দুখীয়া মানুহ যিখিনি আছিলে দুখীয়া মানুহখিনিক দিব বুলি আপোনালোকে ভাবি আপোনালোকে BPL মাৰি আহিব অ'কে কনফিউজ কৰিব কিন্তু সেইটো নহয় আপোনাৰ চবকে দিব যিমান মানুহ আছে সকলোৱে পাব ইৰেস্পেক্টিভ অফ ইকনমিক এণ্ড ছ'চিয়েল ষ্টেটাছ মই ৰখা ধনীখিনিও পাব দুখীয়াখিনিও পাব ইয়াত আপোনাৰ কোনো ধৰণৰ হেৰি নাই অ'কে চ' নেক্সট কথা আহিলে যে ইয়াৰে যিটো লিমিটেশ্যন হয় লিমিটেশ্যনটো কি হয় যে আপোনাৰ এঘৰ মানুহত মেক্সিমাম দুজনী ছোৱালী পাব পাৰিব এই যিটো স্কিম হয় স্কিমৰ বেনিফিটটো ডেট মিনছ কোনোবা এঘৰ মানুহত যদি তিনিজনী ছোৱালী আছে এই তিনিজনী ছোৱালীয়ে আপোনাৰ কি কৰিছে গোটেই তিনিজনী ছোৱালীয়ে এই স্কিমৰ বেনিফিটটো নাপায় প্ৰথম যি দুজনী হয় দুজনীয়েহে ইয়াৰ বেনিফিটটো পাব অ'কে এইটো আছিলে আপোনাৰ অৰুন্ধতী স্কিমৰ বিষয়ে নেক্সট আহিলে আপোনাৰ জ্ঞানদীপিকা স্কিম এই যিটো জ্ঞানদীপিকা স্কিম হয় বা জ্ঞানদীপিকা প্ৰগ্ৰেম হয় আপোনাৰ এইটো কি হয় যে এইটো আপোনাৰ অভিয়াছলি জ্ঞান বুলি কৈছে আমাৰ কি হৈছে যে এডুকেশ্যনৰ লগত ৰিলেটেড হৈ গ'ল ইয়াৰ আণ্ডাৰত কি হয় যে আপোনাৰ এডমিশ্যন ফিজ আপোনাৰ হেৰি কৰিছে উঠাই দিছে কাক উঠাই দিছে যিবিলাক ষ্টুডেণ্টৰ আপোনাৰ ঘৰৰ এনুৱেল ইনকাম আপোনাৰ 1 লাখ টকাতকৈ কম হয় প্ৰথম কথা ছেকেণ্ড কথা হ'ল যে আপোনাৰ ফ্ৰী টেক্সট বুকছ টু ষ্টুডেণ্ট টিল ক্লাছ 12 অ'কে ক্লাছ 12লৈকে আপোনাৰ ফ্ৰী টেক্সট বুক দিয়াৰ ব্যৱস্থা কৰিছে ষ্টুডেণ্টক নেক্সট আহিলে যে ইউনিফৰ্ম ফৰ ষ্টুডেণ্টছ আপ টু ক্লাছ 9 এণ্ড 10 ইয়াৰ আগলৈকে কি আছিলে যে আপ টু ক্লাছ 8লৈকে আপোনাৰ কি হৈছিল যে ইউনিফৰ্মৰ ব্যৱস্থা কৰিছিল আৰু তাতে কি হৈছে 600 ৰুপিজকৈ আপোনাৰ এলোকেটেড কৰা আপোনাৰ কি হৈছে 600 এলোকেট কৰা হৈছিল আপোনাৰ এই ইউনিফৰ্মবিলাকৰ কাৰণে এই যিটো আপোনাৰ এতিয়া ক্লাছ 7ৰ ষ্টুডেণ্টটো আপোনাৰ কি হৈছে যে চৰি ক্লাছ 9 আৰু 10ৰ ষ্টুডেণ্টটো আপোনাৰ কি হৈছে ইনক্লুড কৰা হৈছে ইহঁতক কাৰণে কি কৰিছে এখেতলোকৰ কাৰণে আপোনাৰ 700 ৰুপিজকৈ আপোনাৰ পাৰ মান্থ হেৰি কৰা হৈছে এলোকেট কৰা হৈছে বস্তুটোৰ কাৰণে এইটো কি কয় আপোনাৰ ইউনিফৰ্মৰ কাৰণে 700 ৰুপিজকৈ হা এইটো বস্তু মনত ৰাখিব ইয়াৰ ক্লাছ 8লৈকে আপোনাৰ কি আছিলে যে আগলৈকে 600 ৰুপিজকৈ এলোকেট কৰা আছিলে এইবাৰ আপোনাৰ ক্লাছ 9 আৰু 10 ইনক্লুড কৰিছে তাত 700 ৰুপিজকৈ ন নেক্সট এটা ইম্পৰ্টেণ্ট পইণ্ট হ'ল যে যিমানবিলাক গভৰ্ণমেণ্ট আপোনাৰ কলেজ আছে বা আপোনাৰ প্ৰভিঞ্চিয়েলাইজ যিবিলাক কলেজ গভৰ্ণমেণ্ট আৰু প্ৰভিঞ্চিয়েলাইজ যিখিনি কলেজ আছে কলেজবিলাকৰ হোষ্টেলত যিমানখিনি ষ্টুডেণ্ট আছে সেই ষ্টুডেণ্টৰ কাৰণে আপোনাৰ কি হৈছে যে আপোনাৰ মেছ বিল পে' কৰিবৰ কাৰণে 700 ৰুপিজকৈ আপোনাৰ দিয়া হ'ব আপোনাৰ বছৰত 10 মাহৰ কাৰণে অ'কে ছাপোজ মই হোষ্টেলত আছোঁ মই কোনোবা এখন গভৰ্ণমেণ্ট কলেজৰ বা প্ৰভিঞ্চিয়েলাইজ কলেজৰ আপোনাৰ কি হৈছে মই হোষ্টেলত থাকি মই পঢ়িছোঁ মই কি হ'ব যে 700 টকাকৈ প্ৰতিমাহে গভৰ্ণমেণ্টৰ পৰা পাম 1 বছৰত 10 মাহৰ কাৰণে 10 মান্থৰ কাৰণে অ'কে চ' এইটো এটা আছিলে আপোনাৰ স্কিম নেক্সট আছিলে আপোনাৰ কি হৈছে যে যিখিনি আপোনাৰ এইবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব ছোৱালী উইথ ফাৰ্ষ্ট ডিভিজন অ'কে তেখেতলোকৰ কাৰণে কি হৈছে বেটাৰী অপাৰেটেড ই বাইকছ দিয়াৰ ব্যৱস্থা কৰিছে অ'কে নেক্সট আহিলে যে অতি ইম্পৰ্টেণ্ট মানে ভেৰি ভেৰি ইম্পৰ্টেণ্ট দুটা হেৰি হয় ষ্টেপ হয় এই ষ্টেপ দুটা কি হয় যে আপোনাৰ ইয়াৰ আগলৈকে কিয় দেখা যায় যে আপোনাৰ বহুত ক্ষেত্ৰত আপোনাৰ কি হয় যে অসমৰ লোকসকলে কি কৰিব লাগে যে আপোনাৰ এডুকেশ্যন লোন ল'ব লগা হয় ফৰ হায়াৰ ষ্টাডিজ ৰাইট চ' হায়াৰ ষ্টাডিজৰ কাৰণে এডুকেশ্যন লোন ল'ব লগা হওঁতে যিমানখিনি ফেমিলিয়ে আপোনাৰ এডুকেশ্যন লোন লৈছে তেখেতলোকৰ কাৰণে 50,000 ৰুপিজ ছাবচিডি গভৰ্মেণ্টে দিব তাৰমানে এডুকেশ্যন লোনৰ যিবিলাক একাউণ্ট আছে একাউণ্টবিলাকত আপোনাৰ 50,000 ৰুপিজ ডিপজিট কৰি দিব আৰু যিখিনি ইয়াৰ আগতে যিখিনি লৈ থৈছিল অ'কে এতিয়া 2019-20 যিখিনি ল'ব সেইসকলৰ কাৰণেও একেটাই ফেচিলিটি আছে অ'কে নেক্সট নেক্সট আহিলে যে শ্বহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি অ'কে চ' এইটো আহিলে আপোনাৰ বৃদ্ধ পেঞ্চন আঁচনি আপোনাৰ কাৰ নামত দিছে আপোনাৰ শ্বহীদ কুশল কোঁৱৰৰ আণ্ডাৰত নামত দিছে এই যিটো আঁচনি হয় আঁচনিটোত আপোনাৰ টোটেল যদি চাওঁ আপোনাৰ ৰেজ 250 ৰুপিজ দিয়া হ'ব পাৰ মান্থ টু এভৰি পাৰ্চন এবভ 60 ইয়াৰ্ছ টু এভৰি পাৰ্চনছ হা অ'কে আপুনি অভিয়াছলি এইটো যিবিলাক গভৰ্ণমেণ্ট এমপ্লয়ী হয় গভৰ্ণমেণ্ট এমপ্লয়ীবিলাক আপোনাৰ অভিয়াছলি কি হ'ব যে এক্সক্লুড কৰা হ'ব তাৰ পৰা
বিকজ তেখেতলোকৰ কাৰণে আপোনাৰ কি হয় যে পেঞ্চনৰ প্ৰভিজন অলৰেডি থাকে। অ'কে, নেক্সট আহিলে যে এই যিটো আপোনাৰ পেঞ্চন আঁচনি হয়, এই পেঞ্চন আঁচনিটো আপোনাৰ যিটো নডেল এজেঞ্চি হয় যিয়ে আপোনাৰ গোটেইবিলাক কি কৰিব যে চাব বা গোটেই বস্তুটো আপোনাৰ আপোনাৰ আইডেণ্টিফাই কৰাৰ পৰা আপোনাৰ পে'মেণ্ট কৰালৈকে যিয়ে চাব, সেই আপোনাৰ ডিপাৰ্টমেণ্টটো হৈছে PNRD, অ'কে, পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট। এই ডিপাৰ্টমেণ্টটো আপোনাৰ গোটেই বস্তুবিলাক চাব। অ'কে, নেক্সট আহিলে আপোনাৰ ইমিডিয়েট ফেমিলি এচিষ্টেঞ্চ টু উইড'জ। অ'কে, যিবিলাক আপোনাৰ বিধৱা লোক আছে তেখেতলোকৰ কাৰণে ইমিডিয়েট ফেমিলি এচিষ্টেঞ্চ। কেতিয়াবা কি হয় যে আপোনাৰ ঘৰৰ যিজন মুৰব্বী হয়, মুৰব্বীজনৰ যদি ছাডেনলি তেখেতৰ মৃত্যু হৈ যায়, তেতিয়া কি হৈছে যে এটা ফাইনেন্সিয়েল ভেকুৱাম, এটাৰ ফাইনেন্সিয়েল ট্ৰাবল এটা ফেচ কৰে ফেমিলিটোৱে। অ'কে, চ' সেই আপোনাৰ যিটো ট্ৰাবল হয়, সেই ট্ৰাবলটো আপোনাৰ কি হৈছে যে অলপ ৰিলিফ দিবৰ কাৰণে এই ট্ৰাবলটোৰ পৰা গভৰ্ণমেণ্টে এটা স্কিম লৈছে যিটো কোৱা হৈছে যে ইমিডিয়েট ফেমিলি এচিষ্টেঞ্চ টু উইড'জ। ইয়াৰ আণ্ডাৰত কি কৰিব যে গভৰ্ণমেণ্টে আপোনাৰ 25,000 আপোনাৰ পে' কৰিব এজ আপোনাৰ কি হৈছে এজ এ ইমিডিয়েট ফেমিলি এচিষ্টেঞ্চ। অ'কে, এইটো মনত ৰাখিব লাগে। তাৰপিছত আহিলে যে আপোনাৰ ইন্দিৰা মেৰি ইউনিভাৰ্চেল উইড' পেঞ্চন যোজনা। ইন্দিৰা মেৰি ইউনিভাৰ্চেল উইড' পেঞ্চন যোজনাৰ আণ্ডাৰত একচুৱেলি কি আছে, অলৰেডি আপোনাৰ 25,000 ৰুপিজটো পে' কৰাৰ ব্যৱস্থা কৰিছে। ইয়াৰ পাছত যিসকল আপোনাৰ হেৰি আছে, উইড' আছে 45 ইয়েৰ্ছৰ তলত, অ'কে, ছাপ'জ কোনোবা এগৰাকী লোকৰ হাজবেণ্ড ঢুকাই গ'ল, অ'কে, যেতিয়া নেকি আপোনাৰ কি যে এই যি উইড' গৰাকীৰ মানে লোকগৰাকীৰ আপোনাৰ বয়স 45 ইয়েৰ্ছ হোৱাৰ আগতে তেখেতৰ হাজবেণ্ড ঢুকাই গ'ল, তেতিয়া তেখেতে কি হ'ব যে এটা পেঞ্চন পাব। এই পেঞ্চনটো আপোনাৰ 250 ৰুপিজকৈ তেখেতে পাব আনটিল চি এটেইনছ দ্য এজ অফ 60। অ'কে, 60 বছৰ হোৱালৈকে তেখেতে এই 250 টকাৰ পেঞ্চনটো পাই যাব। তাৰপাছত কি হ'ব যে তেখেতে সেই 250 টকাৰ পেঞ্চনটো নোপোৱা হ'ব আণ্ডাৰ ইন্দিৰা মেৰি ইউনিভাৰ্চেল উইড' পেঞ্চন যোজনা। তাৰপাছত তেখেতে পেঞ্চন কোনটো স্কিমৰ আণ্ডাৰত পাব, তাৰ পাছত তেখেতে পাব যে শ্বহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনি যিটো কৈছিলোঁ, তেখেতে সেই পেঞ্চনটোৰ আঁচনি আণ্ডাৰত আপোনাৰ কি হয় যে তেখেতে আপোনাৰ পেঞ্চনটো পাব। অ'কে, চ' আপ টু 60 ইয়েৰ্ছ, এইটো মনত ৰাখক যে ইন্দিৰা মেৰি ইউনিভাৰ্চেল উইড' পেঞ্চন যোজনাৰ আণ্ডাৰত এগৰাকী বিধৱাই, এগৰাকী উইড'য়ে আপোনাৰ কি হয় যে আপ টু 60 ইয়েৰ্ছলৈকে তেখেতে পেঞ্চন পাব। তাৰপাছত এই স্কিমৰ আণ্ডাৰত তেখেতে পেঞ্চন নাপায়। তাৰপাছত তেখেতে পেঞ্চন পাব আপোনাৰ শ্বহীদ কুশল কোঁৱৰ যিটো আপোনাৰ হেৰি আছিলে, পেঞ্চন যোজনা আছিলে, তাৰ আণ্ডাৰত পাব। অ'কে, চ' অবভিয়াছলি এই 250 টকা যিটো পেঞ্চন হয়, পেঞ্চনটো আপোনাক কি হয় যে গভৰ্ণমেণ্ট এমপ্লয়িবিলাকক দিয়া নহ'ব, বা গভৰ্ণমেণ্ট এমপ্লয়ি যিবিলাক উইড' হয় তেখেতলোকক দিয়া নহ'ব, বিকজ তেখেতলোকৰ কাৰণে এক্সট্ৰাকৈ গভৰ্ণমেণ্টৰ প্ৰভিজন আছে পেঞ্চনৰ কাৰণে। অ'কে, নেক্সট লাষ্ট ইয়াত এটা ডিছকাছ কৰোঁ, তাৰপাছত আমি নেক্সট লেচনত গোটেই বাকীখিনি ডিছকাছ কৰিম। অ'কে, চ' এইটো আছিলে আপোনাৰ দীনদয়াল দিব্যাং সাহাৰ্য আঁচনি। এইবিলাক কি আছে যে দিব্যাং মানে কি হ'ল যে ফিজিকেলি চেলেঞ্জড, অ'কে, ফিজিকেলি চেলেঞ্জড পিপুলৰ কাৰণে আপোনাৰ এইটো এটা পেঞ্চন হেৰি আছে, সাহাৰ্য আঁচনি আছে। এই সাহাৰ্য আঁচনিটোত কি হয় যে মান্থলি 1,000 ৰুপিজকৈ আপোনাৰ দিয়া হ'ব যে আপোনাৰ দিব্যাংগজনবিলাকক, যিবিলাক আপোনাৰ ফিজিকেলি চেলেঞ্জড পিপল হয় তেখেতলোকক 1,000 ৰুপিজত আপোনাৰ কি হ'ব যে হেৰি দিয়া হ'ব, সাহাৰ্য দিয়া হ'ব। আৰু যিবিলাক আপোনাৰ 18 ইয়েৰ্ছৰ তলৰ হয়, যিবিলাক হেৰি চিলড্ৰেন, তেখেতলোকৰ কাৰণে তেখেতলোকৰ যিটো পইচা পেৰেণ্টছৰ একাউণ্টত দিয়া যাব, আৰু 18 ইয়েৰ্ছৰ ওপৰত যিসকল লোক আছে তেখেতলোকৰ পইচাটো তেখেতলোকৰ ইণ্ডিভিজুৱেলৰ যিবিলাক একাউণ্ট হয় একাউণ্টবিলাকত আপোনাৰ কি হয় যে পে' কৰা হ'ব। চ' এইটো লেচনত আমি ইমানেই ডিছকাছ কৰোঁ, নেক্সট লেচনত আমি বাকীখিনি কমপ্লিট কৰিম। চ' ষ্টিল যদি কিবা ডাউট আছে তেতিয়াহ'লে আপোনালোকক সুধিব পাৰে, যদি ভাল পাইছে দেন প্লিজ লাইক ইট, শ্বেয়াৰ ইট এণ্ড ছাবস্ক্ৰাইব ইট। থেংক ইউ ফৰ ৱাচিং দিছ লেচন।